মুহূর্ত এটা করুণ কাহিনী লৈ আহিছো জিয়েকৰ মৃতদেহ লৈ আহিছে আৰক্ষী থানালৈ জিয়েকৰ মৃতদেহ আনন্দ মিশ্ৰৰ কাৰ্যালয়লৈ লৈ আহিছে খুদ পিতৃ মাতৃ আমি পিছফালে যিগৰাকী যুৱতীক আপোনালোকক দেখুৱাইছো এই যুৱতীগৰাকীয়ে কেমেৰাৰ আগত কথাখিনি কোৱালৈকে তেওঁ জীয়াই আছিল কিন্তু বৰ্তমান তেখেতৰ মৃত্যু ঘটিছে আৰু এইগৰাকী জিয়েকৰ মৃতদেহ লৈ এই হাল পিতৃ মাতৃ এতিয়া আনন্দ মিশ্ৰৰ কাৰ্যালয়লৈ আহিছে ন্যায় বিচাৰি আৰু এই কাহিনীটো শুনিলে আপোনাৰ দুখ লাগিব আৰু আৰক্ষীৰ ওপৰতো আপোনাৰ খং উঠিব আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ কাৰ্যালয়ত দুখ লগা দৃশ্য আজি জিয়েকৰ মৃতদেহ লৈ ন্যায় বিচাৰি পিতৃ মাতৃ পাইছেহি আৰক্ষী অধীক্ষকগৰাকীৰ কাৰ্যালয়ত পদ্ম মেধি নামৰ এজন ব্যক্তিৰ অত্যাচাৰ সহিব নোৱাৰি পিংকি বৰুৱা নামৰ দুৰ্ভগীয়া এই মহিলাগৰাকীয়ে মৃত্যু সাৱটি লৈছে এমাহ পূৰ্বে পদ্ম মেধি নামৰ এজন ব্যক্তিয়ে পলুৱাই লৈ গৈছিল পিংকিক কিন্তু পিংকিয়ে জনা নাছিল পদ্ম মেধি বিবাহিত বুলি পিংকিৰ ওপৰত চলিল পদ্ম মেধি আৰু তেওঁৰ প্ৰথমা পত্নীৰ নিৰ্মম অত্যাচাৰ পদ্ম মেধিয়ে নিজেই বলপূৰ্বক বেজী দিয়ে পিংকিক আৰু সেই কথা পিংকিয়ে নিজেই প্ৰকাশ কৰি থৈ গৈছে কেমেৰা সন্মুখত পিংকিক মাৰপিট কৰে পিংকিৰ ওপৰত অকথ্য নিৰ্যাতন চলিল মৃত্যুৰ পূৰ্বে পিংকিয়ে কেমেৰাৰ আগত বৰ্ণনা কৰি গৈছে সেই নিৰ্যাতনৰ শিহৰণকাৰী কাহিনী অৱশেষত পিংকিয়ে আজি শেষ নিশ্বাস ত্যাগ কৰে পিংকিৰ মৃতদেহ লৈ আনন্দ মিশ্ৰৰ দুৱাৰদলিত উপস্থিত হৈছিল পিংকিৰ পিতৃ মাতৃ কাৰণ আৰক্ষীয়ে তেওঁলোকক গুৰুত্ব নিদিছিল এমাহ পূৰ্বে পিংকিৰ পিতৃ মাতৃয়ে কচুৱা আৰক্ষীৰ থানাত গোচৰ ৰুজু কৰিছিল যে আমাৰ ছোৱালীজনীক বলপূৰ্বক লৈ গৈছে বুলি কিন্তু টকা দিব নোৱাৰাৰ বাবে আৰক্ষীয়ে পিংকিক সহায় নকৰাৰ অভিযোগ আনিছে পিতৃ মাতৃ আৰক্ষীৰ অৱহেলাৰ পিছত স্বামীৰ নিৰ্যাতন আৰু বাঢ়ি যায় পিংকিৰ মৃত্যুৰ পিছত এতিয়া কান্দি কান্দি পিতৃ মাতৃ পালেহি আৰক্ষী অধীক্ষকগৰাকীৰ কাৰ্যালয় আমি টাইমেতে প্ৰতিটো দৃশ্য আপোনালোকক দেখুৱাম আমি প্ৰথম এটা দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া পিংকিৰ মৃতদেহ লৈ আৰক্ষী থানাৰ কাৰ্যালয়ত উপস্থিত হৈছে আনন্দ মিশ্ৰৰ কাৰ্যালয়ত উপস্থিত হৈছে পিতৃ মাতৃ আৰু তাৰপিছত কেনে পৰিৱেশৰ সৃষ্টি হৈছিল আমি ঘৰখনৰ এটা দৃশ্য দেখুৱাম যে কান্দি কাটি কিদৰে ব্যাকুল হৈ পৰিছে পৰিয়ালটো যদি আমি টু উইণ্ডত দেখুৱাব পাৰোঁ এফালে আনন্দ মিশ্ৰৰ কাৰ্যালয়ত বহি উপস্থিত হৈছে এয়া মৃতদেহ লৈ আনন্দ মিশ্ৰৰ কাৰ্যালয়ৰ পিতৃ মাতৃ ভাবক নিজৰ পিতৃ মাতৃয়ে নিজ পিতৃ মাতৃয়ে কন্যাৰ মৃতদেহ এইদৰে গাড়ীত লৈ এম্বুলেঞ্চত লৈ আনন্দ মিশ্ৰৰ সহায় বিচাৰি আহিছে কাৰণ সেইখন নগাঁও আৰক্ষীয়ে কচু আৰক্ষী থানাই তেওঁলোকৰ কথাত গুৰুত্ব নিদিলে যাৰ বাবে যুৱতীগৰাকীয়ে মৃত্যু সাৱটিছে এয়া আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত কান্দি কাটি ব্যাকুল হৈ পৰিছে মাতৃগৰাকী আমাৰ হাতত পিংকিৰ মন্তব্য আছে পিতৃ মাতৃৰ মন্তব্য আছে সকলোৰে মন্তব্য আছে আৰু আৰক্ষীয়ে কিদৰে অৱহেলা কৰিছে সেয়াও শুনাম কিন্তু তাৰ পূৰ্বে আমি এবাৰ সংযোগ স্থাপন কৰিছোঁ জ্যোতিদীপ বৈশ্যৰ সৈতে জ্যোতিদীপ ঋতুস্মিন চাওক এইটো এটা অতিকৈ হৃদয়বিদাৰক ঘটনা সংঘটিত হৈছে যিটো নগাঁৱৰ পৰা পোহৰলৈ আহিছে এই যিগৰাকী যুৱতী আছিলে যিগৰাকী মহিলা আছিলে তেখেতৰ ইতিমধ্যে মৃত্যু হৈছে কিন্তু মৃত্যুৰ পূৰ্বে তেওঁ বৰ্ণনা কৰি থৈ গৈছে কিদৰে তেখেতক ইনজেকশ্যন দিয়া হয় কিদৰে তেখেতক চেনি পানীৰ নামত নিচাজাতীয় সামগ্ৰী খুৱাই থকা হয় আৰু এবছৰ ধৰি অভিযোগ উত্থাপিত তেওঁ কৰি থৈ গৈছে মৃত্যুৰ পূৰ্বে যে পদ্মমেধি নামৰ ব্যক্তিগৰাকীয়ে পদ্মমেধিৰ এগৰাকী পত্নী আছে তেওঁলোকে এনেকুৱা নিৰ্যাতন চলাইছিলে কিন্তু তাতোতকৈ ডাঙৰ কথাটো হ'ল এই যিটো দৃশ্য আমি দেখুৱাই আছোঁ আমাৰ লগত কেইবাটাও দৃশ্য আছে আনন্দ মিশ্ৰৰ কাৰ্যালয়ৰ সন্মুখত আজি পিতৃ মাতৃয়ে নিজৰ ছোৱালীগৰাকীৰ মৃতদেহ লৈ আহিছে
কান্দি কান্দি আহিছে তেওঁলোকে কৈছে সারক আমি কব বিচাৰিছো ওপৰৰ সার গৰাকীক আমি লগ পাব বিচাৰিছো বা কব বিচাৰিছো যাতে আমি ন্যায় পাওঁ ইয়াৰ কাৰণটো কি ইয়াৰ কাৰণ হৈছে তেওঁলোকে অভিযোগ উত্থাপিত কৰিছে কছুৱা থানাত তেওঁলোকে এজাহাৰ দিছিলে কিন্তু তেওঁলোক দৰিদ্ৰ মানুহ তেওঁলোক দুখীয়া মানুহ আৰু সেইবাবে আৰক্ষীয়ে তেওঁলোকৰ অভিযোগৰ ওপৰত তেওঁলোকৰ এজাহাৰৰ ওপৰত গুৰুত্ব নিদিলে আৰু তাৰ পাছত পিংকীৰ মৃত্যু হ'ল মৃত্যু হোৱাৰ পিছত আজি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত ন্যায় বিচাৰি আহিছে সাংবাদিকক কৈছে তেওঁলোকে ছাৰ আমাৰ ছোৱালীজনীটো নাই কিবা এটা ন্যায় আপোনালোকে ব্যৱস্থা কৰি দিয়ক কল্পনা কৰক ৰাজ্যখনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিটো মুহূৰ্তত আৰক্ষীসকলক জনতাৰ সেৱা কৰিবলৈ কয় যে দৰিদ্ৰ লোকৰ সেৱা কৰিব লাগে সাধাৰণ লোকৰ সেৱা সেৱাটো বাদেই দিয়ক কচুৱা থানাত তেওঁলোকে স্পষ্টভাৱে কৈছে মন্তব্য দেখুৱাম যে আমি এজাহাৰ দিলোঁ এজাহাৰ দিয়াৰ পিছতো ব্যৱস্থা নললোঁ হয়তো যদি তেতিয়া ব্যৱস্থা ল'লেহেঁতেন পিংকীক যদি বিচাৰিলেহেঁতেন আজি আমাৰ মাজত পিংকী জীয়াই থাকিলেহেঁতেন পিংকীয়ে সকলো কথা বৰ্ণনা কৰিছে মোবাইল লুকুৱাই ৰাখে স্বামীৰ পৰিয়ালে তেওঁক নিৰ্যাতন কৰা হয় তেওঁক মাৰপিট কৰা হয় ঘৰৰ ভিতৰত সোমোৱাই থোৱা হয় কাম কৰা ছোৱালীৰ দৰে ৰখা হয় আৰু এই সমগ্ৰ ঘটনা সংঘটিত কৰিছিলে প্ৰায় এবছৰ সময় ধৰি গতিকে এইটো এটা অতিকৈ হৃদয়বিতাৰক ঘটনা সংঘটিত হৈছে এই সমগ্ৰ ঘটনাৰ উচিত পৰ্যায়ৰ তদন্ত হ'ব লাগে কিয়নো সাধাৰণতে যেতিয়া দুখীয়া মানুহৰ হানি বিঘিনি হয় এই বিষয়বিলাকত বৰ বিশেষ গুৰুত্ব দিয়া নহয় আজি যদি কোনোবা VIP হ'লহেঁতেন আজি যদি কোনো প্ৰতিষ্ঠিত ব্যক্তিৰ লগত হ'লহেঁতেন হয়তো আৰক্ষী প্ৰশাসন যন্ত্ৰ সকলো উঠি পৰি লাগিলেহেঁতেন কিন্তু পিংকী বৰুৱাৰ পৰিয়ালটোৰ যি দৃশ্যাংশ দেখুৱাইছোঁ পিতৃ মাতৃয়ে সুখ শুকাই কান্দিছে তেওঁলোকে কি ক'ব ভাবি পোৱা নাই গতিকে তেওঁলোকৰ মন্তব্য শুনিলে আজি টাইমেটৰ দৰ্শকে গম পাব যে ঘটনাটো কেনেকুৱা হৈছে আৰু এনেকুৱা ঘটনাবিলাকত আৰক্ষীয়ে কেতিয়া ব্যৱস্থা সময়ত নোলোৱাৰ বাবে আচলতে এই ঘটনাবিলাকৰ যি পৰিসৰ সেয়া বৃদ্ধি পাই গৈ আছে ঋতুস্মৃতি আৰু পিংকীয়ে মৃত্যুৰ পূৰ্বে কি কৈ থৈ গৈছে আমি শুনাইছোঁ পিংকীৰ মন্তব্য আৰু সেইগৰাকী পিংকী আজি আমাৰ মাজত নাই তেখেতৰ মৃত্যু ঘটিছে কিন্তু মৃত্যুৰ পূৰ্বে পিংকীয়ে সকলো কথা কৈ থৈ গৈছে আমি পিংকীৰ ডাইং ষ্টেটমেণ্ট আপোনালোকৰ সন্মুখত দেখুৱাইছোঁ মোৰ ছোৱালীজনীক লগুণে থৈ দিছে মোক ৰুমৰ ওলাব নিদিয়ে মোক মাৰ পৰা আহি লৈ যাওঁ মোৰ মোবাইলটো নিদিয়ে পাবলৈ ফোন এটা কৰিবলৈ কৈ চাই মোৰ মোবাইলত বহুত কিবা কিবি মই তাৰ কাৰণে থৈ দিছিলোঁ সি মনে মনে মোবাইলটো লৈ মোৰ গোটেইখিনি কথা ডিলিট কৰি দিলে একো চবতে খুৰা মানে চব ডিলিট কৰি পেলাইছে তাৰ ঘৈণীয়েকে মোক খালি চেনি পানী চেনি পানী কৈ কি খুৱাই নাজানো মোৰ মুখেদি খালি তেজি ওলাই বেলেগ বস্তু নোলায় মন্দিৰৰ নাম লৈ লৈ মোক খালি গ'লো বন্দিছে মোৰ মাথাটো ধ্বংস কৰি পেলাইছে ই বোলে মোৰ ঘৰৰ মানুহ চবকেও মাৰি পেলাব পাপাকো মাৰি পেলাব দাদাকো বনা কৰি দিব বোলে মোৰ ভাইটিটো কি মাৰি পেলাম বুলি কৈছে এদিনা আৰু এই মুহূৰ্তত আমি ঘাটক সেই পদ্মমেধিৰ চেহেৰাটো এবাৰ দেখুৱাইছোঁ তাৰপিছত পিতৃ মাতৃৰ ভাষ্য আমি শুনাম এইজনে ঘাটক পদ্মমেধি এইজনৰ বিৰুদ্ধে সেই অভিযোগ উঠিছে আৰু পিতৃ মাতৃৰ মন্তব্য আছে আমি পিতৃ মাতৃৰ মন্তব্য আমি শুনাইছোঁ আপোনালোকক আমি পিতৃ মন্তব্য আমি শুনাব বিচাৰিছোঁ নিশাৰ ভাগত পিতৃয়ে কিছু কিডনেপ কৰি লৈ গৈছিল জেল খুৱাই দি বিচনাত
আমার পিতৃ আর তা মন্তব্য আছে, আমি সেই মন্তব্য আপনার শুনাবলে চেষ্টা করছো। রাখি কি খুয়াইছে কি বুয়াইছে সেটা তো দেখা নাই। মারপিট করে তাই কাঁথা মরা করে বিষ পাত খুয়াই ঘর পেলাই থাকে তিন দিন তিন রাতে চারি দিনের দিনা মা কলো মিস কল মারিছে এটা পড়তে নাই। তা বোলে তাই মোবাইল তো দেখি আঁতর থাকে দিয়ে সুইচ অফ করে তাই উঠিব নয় নামিব নয় পড়ি আছে উখা লব নয় তা বোলে আর তার টেবলেট খুয়াইছে চেনি পানি দি খুয়াইছে কি খুয়াইছে মাক ফোন করার মাক কে মো মরি গলো তো লাই সর্দি জ্বর তারপর দেখে ছালী অবস্থা নাই। তখন নাম পদ্মকান্ত মেধি এই কলনি শনিবার বাজার ওসর বোলে ঘর পয় ঘর দেখা নাই রজাগাঁও থানাত মানে সোমবার পেসেন্ট নগাঁও ভর্তি করায় মানে নগাঁওপা আইছো অভিযোগ দি গৈছো কেস করে থ গেছো মোক কৈছে এ আজি যাম আজি এতিয়াই যাম আও আমি দুজন যামে এনেকে মোক কইলে মই বলো ঠিক আছে মই পেসেন্ট পেলাই থৈ আহিছো স্যার মোক সোনকালে রিলিজ দিয়ক বোলে আপনি যাক যাক আপনার কেস ফাইল হয়ে যাব। তারপর এতিয়ালে কোনো মানে নগাঁও থাকলেও তদন্ত নাই তারপর নগাঁওপা মোক গুয়াহাটি রেফার দিলে গুয়াহাটি গেলো গুয়াহাটিতো কোনো তদন্ত নাই ছালী লাস্ট টাইমত মরি গল গোটে কিডনি লিভার সব ফাংশন একুয়ে নাই ডক্টরে কৈছে হান্ড্রেডের ভিতর নাইনটি নাইন নাই তোমার পেসেন্ট নেবাছে কোনো কারণে যান যি নকা কি করে ছালী মরি গল কালি চাই রাতে সাড়ে নটা বাজাত লাগে পাপি জিয়াই থাকলে পৃথিবীত কি অন্যায় করব মুক্তিয়ায় লাগে গরম পাত নাই মুক্তিয়ায় লাগে এই পিতৃ মাতৃ হালক এটা কোনে ন্যায় দিব। হৃদয় বিদারক ঘটনা সংঘটিত হয়েছে নগাঁও। আরক্ষী অধীক্ষক আনন্দ মিশ্র কার্যালয়ত দুঃখ লগা দৃশ্য আজি দেখিলে পাওয়া গেল। জিয়েকর মৃতদেহ ন্যায় বিচারে পিতৃ মাতৃ পাইছে এই আরক্ষী অধীক্ষকর কার্যালয়। কারণ কচুয়া আরক্ষীয়ে অভিযোগ গুরুত্ব নিদিলে অবশেষত জিয়েকর মৃত্যু ঘটিল আর আজিও অপরাধী মুকলি আকাশের তলত।